নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে, কমেণ্ট কৰে। আৰু যিসকল ব্যক্তিয়ে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তিয়ে মোৰ এই ভিডিঅ'সমূহ চায় তেওঁলোকে যাতে ভিডিঅ'সমূহ শেষলৈকে চায়, আধাতে স্কিপ কৰি বা সমাপ্ত কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজাত অলপ জটিল হ'ব পাৰে। কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া, সেইকাৰণে এই বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো অলপ গুৰুত্বপূৰ্ণ। এইকাৰণেই গুৰুত্বপূৰ্ণ, আজিকালি দেখা যায় প্ৰত্যেক ব্যক্তি বা লোকে নিজৰ সা সম্পত্তিৰ কাৰণে উইল এখন বনাই থৈ যায়। অৰ্থাৎ তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ সা সম্পত্তিখিনি, ষ্টেট বা এছেটখিনি কোনে কোনে পাব সেই বিষয়ে উইল এখন বনাই থৈ যায়। গতিকে উইলৰ থ্ৰুৱেদি, উইলৰ জৰিয়তে অ'নাৰশ্বিপটো সম্পত্তিৰ ট্ৰেন্সফাৰ হয়। যিজন ব্যক্তি ঢুকায় তেওঁ প্ৰথমে অ'নাৰ থাকে, তেওঁ যাৰ নাম সন্নিৱিষ্ট কৰি থৈ যায় উইলখনত, সেই ব্যক্তিসকলে সেই সম্পত্তিসমূহৰ অ'নাৰশ্বিপখিনি পায়। আজি যিটো বিষয়বস্তু আনিছোঁ উত্থাপন কৰিবলৈ, সেইটো হৈছে এখন উইল বনাওঁতে এজন এক্সিকিউটৰৰ নাম উল্লেখ থাকে উইলখনত। অৰ্থাৎ এক্সিকিউটৰজনৰ নামটো এইকাৰণে উল্লেখ থাকে, যিজন ব্যক্তিয়ে উইলখন বনাইছে, যাক আমি টেষ্টেটৰ বুলি কওঁ, তেওঁ ঢুকোৱাৰ পিছত সেই এক্সিকিউটৰ যিজনৰ নাম সন্নিৱিষ্ট হৈ থাকে এজ এক্সিকিউটৰ, তেওঁ সম্পত্তিখিনি ডিষ্ট্ৰিবিউট বা ভাগ বতৰাৰ ক্ষেত্ৰত সহায় কৰি দিয়ে। গতিকে এক্সিকিউটৰৰ নামটো উইলখনত থকাটো অতিকৈ গুৰুত্বপূৰ্ণ কথা। এতিয়া কেইটামান প্ৰশ্ন আহি পৰে। যদি হোৱাট হেপেন্স ইফ এন এক্সিকিউটৰ অফ উইল কেনট বি ফাউণ্ড, যিজন এক্সিকিউটৰৰ নাম উইলখনত দিয়া আছে তেওঁক যদি বিচাৰি পোৱা নাযায় তেতিয়াহ'লে কি হ'ব পাৰে? আৰু কেতিয়াবা এখন উইলত কেইবাজনো এক্সিকিউটৰৰ নাম থাকে। এতিয়া যদি কেইবাজনো এক্সিকিউটৰৰ নাম যদি সন্নিৱিষ্ট কৰা আছে, তাৰে যদি এজন এক্সিকিউটৰ নোহোৱা হৈ যায় তেতিয়া কি হ'ব পাৰে? অথবা গোটেইকেইজন এক্সিকিউটৰ যদি মিচিং থাকে উইলখনৰ পৰা, যিকেইজনৰ নাম উল্লেখ আছে, একেলগে কেইবাজনৰ নাম জইণ্টলি উল্লেখ থাকিব পাৰে এজ এক্সিকিউটৰ, তেওঁলোক যদি মিচিং থাকে তেতিয়াহ'লে কি হ'ব বা কেনেকুৱা ধৰণৰ কনচিকুৱেঞ্চ হ'ব পাৰে বা আইনে এই বিষয়ে কি কৈছে, এই বিষয়ে মই চমুকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। মন দি শুনিব। When a person passes away, প্ৰথমে আমি জানি থওঁ এক্সিকিউটৰৰ ৰোলটো কি। উইলত যে এজন এক্সিকিউটৰৰ নাম থাকে, সন্নিৱিষ্ট থাকে বা মেনশ্যন থাকে, তেওঁৰ ৰোলটো কি? When a person passes away and leaves a will, the executor is responsible for applying for a grant of probate and distributing the state property or asset. অৰ্থাৎ যেতিয়া যিজন ব্যক্তিয়ে উইলখন বনাইছে তেওঁ যদি মৃত্যু হৈ যায় তেতিয়াহ'লে যিজনৰ নাম এজ এক্সিকিউটৰ হিচাপে মেনশ্যন আছে তেওঁৰ ৰেছপঞ্চিবিলিটি থাকে প্ৰবেটখন ফৰ এ গ্ৰাণ্ট অফ প্ৰবেটৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে সেই এক্সিকিউটৰজন ৰেছপঞ্চিবল থাকে। লগতে যিখিনি সা সম্পত্তিৰ কথা মেনশ্যন আছে সেইখিনি ডিষ্ট্ৰিবিউট কৰাৰ ক্ষেত্ৰত তেওঁৰ ৰেছপঞ্চিবিলিটি থাকে। সেইকাৰণে কৈছে when a person passes away and leaves a will, ঢুকাল, উইলখন এৰি থৈ গ'ল, the executor is responsible for applying for a grant of probate. মই আগৰ খণ্ডটিত কৈছিলোঁ probate হৈছে এটা প্ৰচেছ, কোৰ্টৰ প্ৰচেছ। এই প্ৰবেটখনৰ কাৰণে এপ্লাই কৰিব লাগে, যাৰ জৰিয়তে উইলখন প্ৰমাণ কৰা হয় আৰু উইলখন যে ভেলিড ডকুমেণ্ট সেইটো একচেপ্ট কৰা হয় প্ৰবেটৰ জৰিয়তে। আৰু প্ৰবেটৰ কাৰণে কোৰ্টত আবেদন পত্ৰ দিব লাগে। গতিকে যিজন এক্সিকিউটৰৰ নাম উল্লেখ থাকে, হি ইজ ৰেছপঞ্চিবল, তেওঁৰ দায়িত্বত থাকে যে প্ৰবেটৰ কাৰণে এপ্লাই কৰাটো তেওঁৰ দায়িত্ব
আৰু যিখিনি সা সম্পত্তিৰ মেনশ্যন আছে উইলখনত সেইখিনি ডিষ্ট্ৰিবিউট কৰাৰ দায়িত্বটো সেই এক্সিকিউটৰজনৰ। এতিয়া দিছ প্ৰচেছ কেন বি ৰিলেটিভলি ষ্ট্ৰেইট ফৰৱাৰ্ড if the executor and all the beneficiaries of the state are readily available and cooperative. অৰ্থাৎ এই প্ৰচেছটো যে কৰিব যাব, সম্পত্তিখিনি ভাগ বতৰা কৰিব, প্ৰবেটৰ কাৰণে এপ্লাই কৰিব, ইয়াৰ প্ৰচেছটো ষ্ট্ৰেইট ফৰৱাৰ্ড যদি এক্সিকিউটৰ আৰু বেনিফিচিয়াৰীসকল, যিখিনি সা সম্পত্তিৰ ভাগ বতৰা হ'ব তাৰে যিখন বেনিফিচিয়াৰী হৈছে মৃত ব্যক্তিজনৰ সম্পত্তিখিনি যোনে লাভ কৰে তেওঁক বেনিফিচিয়াৰী বুলি কোৱা হয়। গতিকে উইলখনত যিসকল ব্যক্তিৰ নাম উল্লেখ থাকে যে কোনে কোনে কি কি সম্পত্তি পাব তেওঁলোক হ'ল বেনিফিচিয়াৰী। এতিয়া সেই বেনিফিচিয়াৰীসকল যদি এভেইলেবল থাকে আৰু এক্সিকিউটৰ যদি এভেইলেবল থাকে তেতিয়াহ'লে এই প্ৰচেছটো সহজ হৈ পৰে। অৰ্থাৎ প্ৰবেটৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে সহজ হৈ পৰে আৰু সম্পত্তিখিনি ভাগ বতৰাৰ ক্ষেত্ৰত সহজ হৈ পৰে যদি এক্সিকিউটৰ আৰু বেনিফিচিয়াৰীসকল এভেইলেবল থাকে। কিন্তু কমপ্লিকেশ্যনছ কেন এৰাইজ ইফ দি এক্সিকিউটৰ অৰ বেনিফিচিয়াৰী কেনট বি লোকেটেড। সমস্যাটোৰ সৃষ্টি হয় যেতিয়া এক্সিকিউটৰ, যাৰ নামটো উইলখনত উল্লেখ আছে, তেওঁ যদি মিচিং থাকে আৰু বেনিফিচিয়াৰী যদি মিচিং থাকে। আজি আলোচনা কৰিম বিশেষকৈ এক্সিকিউটৰ যদি মিচিং থাকে কি হ'ব পাৰে। এজনতকৈ বেছি যদি এক্সিকিউটৰ থাকে, তাৰ যদি এজন যদি মিচিং থাকে অথবা গোটেইকেইজনে যদি মিচিং থাকে তেতিয়াহ'লে কি হ'ব পাৰে এই বিষয়ে মই আলোচনা কৰিম। গতিকে আমি এটা গম পালোঁ যে এক্সিকিউটৰৰ ৰোলটো কি, ভূমিকাটো কি, উইলত যাৰ নামটো উল্লেখ থাকে এজ এক্সিকিউটৰ হিচাপে। এতিয়া আহোঁ, হোৱাট হেপেন্স ৱেন ওৱান অফ দি এক্সিকিউটৰ অফ এ উইল ইজ মিচিং। উইলখনত এজন এক্সিকিউটৰৰ নাম আছে, তেওঁ যদি মিচিং হয় তেতিয়া কি হ'ব পাৰে। এ পাৰ্চন মেকিং এ উইল মে এপইণ্ট 2 or more executors with the intention that the executors work jointly to manage and administer the estate after the will maker's death. যিজন ব্যক্তিয়ে উইলখন বনাইছে, যাক আমি টেষ্টেটৰ বুলি কওঁ, তেওঁ এজনতকৈ বেছি এক্সিকিউটৰ এপইণ্ট কৰিব পাৰে। উদ্দেশ্যটো সেই গোটেইকেইজনে মিলি জইণ্টলি যাতে প্ৰপাৰ্টিখিনি মেনেজ কৰে যেতিয়া উইল মেকাৰজন ঢুকাই যাব। When 2 or more executors are appointed jointly and one of them cannot be located, যদি এজনতকৈ বেছি এক্সিকিউটৰৰ নাম উল্লেখ আছে উইলখনত তেতিয়াহ'লে তাৰে যদি এজন যদি নোহোৱা হৈ যায় বা তেওঁক বিচাৰি পোৱা নাই, লোকেট কৰিব পৰা নাই, তেতিয়াহ'লে দি প্ৰচেছ কেন বি ৰিলেটিভলি ষ্ট্ৰেইট ফৰৱাৰ্ড। যিটো প্ৰচেছ হ'ব সেইটো ষ্ট্ৰেইট ফৰৱাৰ্ড। দি ৰিমেইনিং এক্সিকিউটৰ অৰ এক্সিকিউটৰ্ছ কেন এপ্লাই টু দি কোৰ্ট ফৰ এ গ্ৰাণ্ট অফ প্ৰবেট। অৰ্থাৎ উইলখনত যিজন ব্যক্তিয়ে উইলখন বনাইছে তেওঁ যদি দুজনতকৈ বেছি এক্সিকিউটৰৰ নাম উল্লেখ কৰে বা অন্তৰ্ভুক্ত কৰে উইলখনত, তাৰে যদি এজনক লোকেট কৰিব পৰা নাই, বিচাৰি পোৱা নাই, মিচিং, তেতিয়াহ'লে যিটো প্ৰচেছ সেইটো ষ্ট্ৰেইট ফৰৱাৰ্ড প্ৰচেছ। যিখিনি ৰিমেইনিং এক্সিকিউটৰ থাকিব, যিজন মিচিং হ'ল, মিচিং হোৱাৰ পিছত যিকেইজন এক্সিকিউটৰ থাকিব তেওঁলোকে কোৰ্টত এপ্লাই কৰিব ফৰ গ্ৰাণ্ট অফ প্ৰবেট। মনত ৰাখিব। ইয়াৰ পিছৰটো হৈছে হোৱাট হেপেন্স ৱেন অল নেইমড এক্সিকিউটৰ্ছ অফ এ উইল আৰ মিচিং। গোটেইকেইজন এক্সিকিউটৰেই মিচিং। আপোনালোকে গম পাইছে যে উইলখনত যিজন এক্সিকিউটৰ থাকিব, যাৰ নাম এক্সিকিউটৰ হিচাপে অন্তৰ্ভুক্ত থাকিব, তেওঁৰ ভূমিকাটো আপোনালোকে গম পালে। এজন যদি দুজনতকৈ বেছি আছে, এজন যদি মিচিং হৈ যায় তেতিয়াহ'লে ৰিমেইনিং বাকী থকা এক্সিকিউটৰ কেইজনে কোৰ্টত এপ্লাই কৰিব ফৰ গ্ৰাণ্ট অফ প্ৰবেট। কিন্তু কেতিয়াবা কি হয়, গোটেইকেইজন এক্সিকিউটৰে মিচিং, লোকেটেই কৰিব পৰা নাই, তেতিয়া কি হ'ব। If a will maker has appointed one or more executors and all of them are missing and cannot be located, another person need to apply to the court for a grant of letters of administration of the state. যদি উইলখনত যিকেইজন এজনতকৈ বেছি এক্সিকিউটৰৰ নাম উল্লেখ আছে তেওঁলোক গোটেইকেইজনে মিচিং, গোটেইকেইজনকে লোকেট কৰিব পৰা নাই, তেতিয়াহ'লে বেলেগ অন্য ব্যক্তিয়ে কোৰ্টত এপ্লাই কৰিব ফৰ গ্ৰাণ্ট অফ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন অফ দি ষ্টেট। তেতিয়া তেওঁলোকৰ ফেমিলি মেম্বাৰে হওক বা অন্য ব্যক্তিয়ে কোৰ্টত এপ্লাই কৰিব লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন অফ দি ষ্টেট। সম্পত্তিখিনিৰ ডিষ্ট্ৰিবিউটৰ ক্ষেত্ৰত, মেনেজৰ ক্ষেত্ৰত
লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন এখন ডকুমেণ্ট হয়, সেইখন গ্ৰাণ্টৰ কাৰণে কোৰ্টত এপ্লাই কৰিব অন্য ব্যক্তিয়ে। এতিয়া মই থুলমূলকৈ কৈ থওঁ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনটো কি বস্তু। লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন আৰ লিগেল ডকুমেণ্টছ that grant the authority to manage and distribute the assets of a deceased person. মনত ৰাখিব লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে কোৰ্টত আবেদন পত্ৰ দিব লাগে। যদি গোটেইকেইজন এক্সিকিউটৰ মিচিং হয় তেতিয়া অন্য এজন ব্যক্তিয়ে লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে আবেদন পত্ৰ দিব লাগে কোৰ্টত। লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন হৈছে এখন লিগেল ডকুমেণ্ট, যাৰ জৰিয়তে আপোনাক অথৰিটি গ্ৰাণ্ট কৰা হ'ব টু মেনেজ এণ্ড ডিষ্ট্ৰিবিউট দি এছেটছ অফ এ ডিচিজ পাৰ্চন। যিজন ব্যক্তি ঢুকালে তেওঁৰ সা সম্পত্তিখিনি মেনেজ আৰু ডিষ্ট্ৰিবিউটৰ ক্ষেত্ৰত এটা অথৰিটি দিয়ে লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ জৰিয়তে, আৰু সেইখন হৈছে এখন লিগেল ডকুমেণ্ট। আৰু লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনখন কেতিয়া দিব কোৰ্টে? when there is no executor available to apply for a grant of probate। যেতিয়া এক্সিকিউটৰ কোনোৱে নাথাকিব এভেইলেবল বা লকেট কৰিব নোৱাৰে, মিচিং হ'ল, তেনেকুৱা ক্ষেত্ৰত প্ৰবেটৰ কাৰণে আবেদন পত্ৰ দিব ফৰ গ্ৰাণ্ট অফ প্ৰবেট লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ জৰিয়তে। যেতিয়া গোটেইকেইজন এক্সিকিউটৰ মিচিং থাকিব বা লকেট কৰিব নোৱাৰিব। সেইকাৰণে কৈছে if a will maker has appointed one or more executors and all of them are missing and cannot be located, another person need to apply to the court for a grant of letters of administration of the state। এটি স্পষ্টকৈ কোৱা আছে, once the grant of letters of administration is made, this person will be appointed as administrator of the state and will assume the same responsibility as the executors named in the will। যেতিয়া লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনখন গ্ৰাণ্ট কৰা হ'ব, যিজন ব্যক্তিক ফেভাৰত লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনখন কোৰ্টে গ্ৰাণ্ট কৰিব, তেতিয়া সেই পাৰ্চনজনক দিছ পাৰ্চন উইল বি এপইণ্টেড এজ এডমিনিষ্ট্ৰেটৰ অফ দি ষ্টেট। সেই সম্পত্তিখিনিৰ এডমিনিষ্ট্ৰেটৰ হিচাপে সেই ব্যক্তিজনক এপইণ্ট কৰিব, যিজনে লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে কোৰ্টত আবেদন পত্ৰ দিব, আৰু উইল এচিউম দি ছেইম ৰেছপনচিবিলিটি। সেই ব্যক্তিজনে একেখিনি ৰেছপনচিবিলিটি পাব যিখিনি ৰেছপনচিবিলিটি এক্সিকিউটৰসকলে পায়, যাৰ নামটো উইলত থাকে এক্সিকিউটৰ হিচাপে। অৰ্থাৎ এক্সিকিউটৰৰ যিখিনি ৰেছপনচিবিলিটি, সেই গোটেইখিনি ৰেছপনচিবিলিটি সেইজন ব্যক্তিয়ে পাব যেতিয়া লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন কোৰ্টে গ্ৰাণ্ট কৰিব। তেতিয়া সেই ব্যক্তিজনে এক্সিকিউটৰৰ ৰেছপনচিবিলিটিখিনি তেওঁ পাব আৰু সেইখিনি তেওঁ পালন কৰিব লাগিব। Generally, the beneficiary who receives the majority of the estate or property is the appropriate person and has the greatest entitlement to apply for a grant of letters of administration। বৰ গুৰুত্বপূৰ্ণ কথা। এতিয়া কথাটো হৈছে গোটেইকেইজন এক্সিকিউটৰ মিচিং, লকেট কৰিব পৰা নাই, যাৰ নামটো উইলত দিয়া আছে গোটেইকেইজন এক্সিকিউটৰে মিচিং, যাক আমি লকেটেই কৰিব পৰা নাই। তেতিয়া ক্ষেত্ৰত এজন ব্যক্তিয়ে লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে কোৰ্টত আবেদন পত্ৰ দিব, যাতে সেই লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ জৰিয়তে, যিটো লিগেল ডকুমেণ্ট বুলি কৈছোঁ, সেইখনৰ জৰিয়তে যাতে প্ৰপাৰ্টিখিনি মেনেজ কৰিব পাৰে। এতিয়া জেনেৰেলি সেই অন্য ব্যক্তিজন কোন হ'ব? অন্য ব্যক্তিজন হ'ল বেনিফিচাৰী, যোনে উইল বনোৱা মানুহজন ঢুকোৱাৰ পিছত, অৰ্থাৎ টেষ্টেটৰ ঢুকোৱাৰ পিছত তেওঁৰ সম্পত্তিখিনি যিজন ব্যক্তিয়ে পাব তেওঁ হ'ল বেনিফিচাৰী, আৰু তেওঁৱে হ'ল এপ্ৰপ্ৰিয়েট পাৰ্চন টু এপ্লাই ফৰ গ্ৰাণ্ট অফ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন। মনত ৰাখিব, A beneficiary seeking to become the state administrator in the absence of all appointed executors must file an application for letters of administration with the will annexed। মই আগতেই ক'লোঁ গোটেইকেইজন এক্সিকিউটৰ মিচিং, তেনেকুৱা ক্ষেত্ৰত এপ্ৰপ্ৰিয়েট পাৰ্চন হ'ব বেনিফিচাৰীজন। যিজন ব্যক্তিয়ে উইল বনাই থৈ যোৱা ব্যক্তিজন ঢুকোৱাৰ পিছত সম্পত্তিখিনি পাব, তেওঁ বেনিফিচাৰী, তেওঁৱে এপ্ৰপ্ৰিয়েট পাৰ্চন কোৰ্টত এপ্লাই কৰাৰ কাৰণে টু গেট দি লিগেল ডকুমেণ্ট, অৰ্থাৎ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনখনৰ গ্ৰাণ্টৰ কাৰণে যোনে এপ্লাই কৰিব সেইজন এপ্ৰপ্ৰিয়েট পাৰ্চন হৈছে বেনিফিচাৰী। অৰ্থাৎ বেনিফিচাৰীজনে এপ্লাই কৰিব পাৰে ফৰ গ্ৰাণ্ট অফ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন, যাতে তেওঁ প্ৰপাৰ্টিখিনি মেনেজ কৰিব পাৰে আৰু ডিষ্ট্ৰিবিউট কৰিব পাৰে বেনিফিচাৰীজনে। সেইকাৰণে কৈছে এ বেনিফিচাৰী ছিকিং টু বিকাম দি ষ্টেট এডমিনিষ্ট্ৰেটৰ ইন দি এবচেঞ্চ অফ অল এপইণ্টেড এক্সিকিউটৰ্ছ। যিকেইজন এক্সিকিউটৰ এপইণ্ট কৰা হৈছিলে,
তেওঁলোকৰ এবচেঞ্চত বেনিফিচিয়াৰীজনে ষ্টেট এডমিনিষ্ট্ৰেটৰ হ'বৰ কাৰণে, সেই প্ৰপাৰ্টিখিনি গৰাকী হ'বৰ কাৰণে অৰ্থাৎ মেনেজ কৰিবৰ কাৰণে তেওঁ এপ্লিকেশ্যন এখন ফাইল কৰিব লাগিব ফৰ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন উইথ দি উইল এনেক্সড। এই লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনখন গ্ৰাণ্টৰ কাৰণে তেওঁ যেতিয়া এপ্লাই কৰিব উইলখন লগত গাঁঠি দিব লাগিব। আৰু দে মাষ্ট ডেমনষ্ট্ৰেট দি কোৰ্ট ডেট দে হেভ মেড ৰিজনেবল এফৰ্টছ টু লোকেট দি ৰিজনেবল এফৰ্টছ। অৰ্থাৎ যেতিয়া এপ্লাই কৰিব ফৰ গ্ৰাণ্ট অফ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে বেনিফিচিয়াৰীজনে তেওঁ কোৰ্টত ডেমনষ্ট্ৰেট কৰিব লাগিব যে তেওঁ ৰিজনেবল এফৰ্টছ গোটেইখিনি দিছে এক্সিকিউটৰ কেইজনক বিচাৰি উলিয়াবৰ কাৰণে। যিটো এফৰ্ট দিব লাগে ৰিজনেবল এফৰ্ট, সেই গোটেইখিনি এফৰ্ট তেওঁ দিছে, কিন্তু তেওঁ বিফল হৈছে, তেওঁলোকক লোকেট কৰিব পৰা নাই। সেই বিষয়টো কোৰ্টত তেওঁ ডেমনষ্ট্ৰেট কৰিব লাগিব। অৰ্থাৎ গোটেইকেইজন এক্সিকিউটৰ যেতিয়া মিচিং থাকিব বা লোকেট কৰিব নোৱাৰিব, তেতিয়াহ'লে সেই বেনিফিচিয়াৰীজনে কোৰ্টত আবেদন পত্ৰ দিব ফৰ গ্ৰাণ্ট অফ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন, যাৰ জৰিয়তে তেওঁ সেই প্ৰপাৰ্টিখিনি যাতে মেনেজ কৰিব পাৰে। কাৰণ লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন এখন লিগেল ডকুমেণ্ট, যাৰ জৰিয়তে অথৰিটিটো পায় প্ৰপাৰ্টিখিনি মেনেজ কৰিবৰ কাৰণে আৰু ডিষ্ট্ৰিবিউট কৰিবৰ কাৰণে। মনত ৰাখিব। অৰ্থাৎ এই আলোচনাৰ পৰা বুজা গ'ল, এখন উইলত যেতিয়া এক্সিকিউটৰৰ নামটো উল্লেখ থাকে তেওঁৰ ভূমিকাখিনি বৰ গুৰুত্বপূৰ্ণ। কাৰণ তেওঁ প্ৰপাৰ্টিখিনি ভাগ বতৰাৰ ক্ষেত্ৰত সহায় কৰি দিয়ে আৰু ফৰ গ্ৰাণ্ট অফ প্ৰবেটৰ কাৰণে তেওঁ এপ্লাই কৰিব পাৰে। কিন্তু যেতিয়া গোটেই এক্সিকিউটৰ যিকেইজন আছে গোটেইকেইজনে যেতিয়া মিচিং হৈ যাব, কোনোৱে নাই এক্সিকিউটৰ, লোকেট কৰিব পৰা নাই, তেতিয়া তেনেকুৱা ক্ষেত্ৰত বেনিফিচিয়াৰীজনে কোৰ্টত আবেদন পত্ৰ দিব লেটাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে। আৰু যদি এজন এক্সিকিউটৰ নোহোৱা হয়, বাকী দুজন আছে, তেতিয়াহ'লে সেই ৰিমেইনিং যি দুজন আছে তেওঁলোকে কোৰ্টত আবেদন পত্ৰ দিব ফৰ গ্ৰাণ্ট অফ প্ৰবেট। মনত ৰাখিব। এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিছু লাভ হৈছে বুলি মই আশাবাদী। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা, অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়, ইমানতে মোৰ আলোচনাটো সামৰণি মাৰিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।